Hey, what's up guys? Welcome back to my YouTube channel mriganayanvlogs. আজি অকমান গাহৰিৰ ওপৰত অকমান ভিডিঅ'টো বনাম বুলি ভাবিলোঁ। মানে দিব পৰা নাই ভিডিঅ'বিলাক আপোনালোকলৈ আৰু ইমান পায় ভিডিঅ'টো আজি ইমান দীঘলীয়া নকৰোঁ, কিন্তু অকমান সৰুকৈ দুটামান কথা ক'ম বা ভিডিঅ'টো মই আপোনালোকলৈ আগবঢ়াই দিছোঁ। পায় ভিডিঅ' নবনোৱাৰ কাৰণে অকমান স্পিকিংবিলাক মানে কোৱা অকমান মানে ভুল হৈ গৈছে আৰু তাৰ কাৰণে অকমান মানে মোৰ ভিডিঅ'টো মই কেনেকৈ বনাওঁ কি কৰোঁ আজি ভিডিঅ'বিলাকত আমি যেতিয়া ভিডিঅ'বিলাক আমি দি থাকিম তেতিয়া সেই মুহূৰ্তত আমাৰ কি হয়, প্ৰথম অৱস্থাত আমাৰ ভিডিঅ'বিলাক যিটো আমি মানে ভিডিঅ' দিব হ'লে আমাৰ যিটো আমি দেখোঁ যে আমাৰ কোৱা কথাখিনি আমি সদায় এটা লাইনত আমি কৈ যাওঁ, কিন্তু তাতকৈ আমাৰ মটিভেশ্যনটো আজি আগতকৈ বেছি ভাল হয়। আৰু এতিয়া চাওক, আজি মই দেখাম যে আমাৰ ফাৰ্মখন আমি যে কিছুমান কাৰণত আমাৰ যে পটককৈ যে বেমাৰ এটা হয়, যে গাহৰিজনী কিছুমান হোৱাৰ ক্ষেত্ৰত আমাৰ ৰাতিপুৱাৰ পৰা আমি গধূলিলৈকে ফাৰ্মখন যদি একেভাগে যদি ৰাখোঁ যে চাফ চিকুণ নকৰাকৈ, তাৰ ফলত আমাৰ প্ৰতিটো গাহৰি কিছুমান ক্ষেত্ৰত প্ৰভাৱ পৰে। কিন্তু মই আগতেও প্ৰায় এই ভিডিঅ'টো প্ৰথম যেতিয়া বনাইছিলোঁ মই ইউটিউবত, তেতিয়া এনেকৈ মই আগবঢ়াই দিছিলোঁ যে গাহৰি ফাৰ্ম আমি চফাকৈ ৰাখিব লাগে। কিন্তু এতিয়া মই আজি এই ভিডিঅ'টো এনেকৈ কিয় বনাইছোঁ, কাৰণ মই আজি আপোনালোকক অকণমান ক'ম। পোনপ্ৰথমে চাওক, আমাৰ এতিয়াও গাহৰি যিটো আমাৰ গাহৰি লোন আমাৰ, কাৰণ গাহৰিবিলাক প্ৰায় প্ৰতিটো ক্ষেত্ৰতে আমাৰ বেমাৰ আজাৰ ফলত আমাৰ গাহৰি লোন আমাৰ বন্ধ কৰি থোৱা হৈছে। কিন্তু তাৰ ফলত আমি গাহৰি লোনটো পাবৰ হ'লে যদি আমি গাহৰিবিলাক ভালকৈ যদি ৰাখি পিনে এটা সুস্বাস্থ্য যদি আমি বজাই ৰাখোঁ, যে পৰিৱেশটো আমি ভালকৈ যদি বজাই ৰাখোঁ, তেতিয়াহ'লে আমি গাহৰি লোনৰ ক্ষেত্ৰত আমি যিকোনো পদক্ষেপ এটা আমি হাতত ল'ব পাৰোঁ, যে ভাল এটা ফাৰ্ম এখন আমি গঢ় লৈ তুলিব পাৰোঁ। কিন্তু তাক আমাৰ এতিয়া চৰকাৰৰ যিটো আমাৰ মানে পদক্ষেপ, যে আমাৰ গাহৰি লোন আমাৰ নিবনুৱাসকলে যিখিনি আমাৰ বন্ধ হৈ আছে, কিন্তু প্ৰায় মুকলি কৰি দিয়া নাই। আৰু গাহৰি লোনটো মই প্ৰায় পৰহি এবাৰ গৈছিলোঁ যে লোন মুকলি হৈছে নি মানে নৰ্থ ইষ্ট বেংকলৈ, কিন্তু তাত প্ৰায় চালোঁ যে বেংকে প্ৰায় এইটো অফ কৰি থৈছে যে গাহৰিত দিয়া লোনটো আমাৰ প্ৰতিটো মানে আমি যিভাগে আগতে পাই আছিলোঁ যে গাহৰিবিলাকৰ লোনটো নিয়মীয়াকৈ, এতিয়া আমি এইটো বন্ধ হৈ থকাৰ কাৰণে আমাৰ অকণমান অসুবিধা হৈছে। এতিয়া প্ৰায় আপোনাৰ গাহৰিৰ দানাও যথেষ্টখিনি বৃদ্ধি হৈছে। এতিয়া আপোনাৰ চাব গ'লে এনেই যিখিনি আমাৰ তেলৰ খৰচৰ পৰা আদি কৰি যিকোনো প্ৰতিটো মুহূৰ্ততে আমাৰ তাৰ লগত এতিয়া বাজেটবিলাকো অকণমান বাঢ়ি গৈছে। সেইকাৰণে আমাৰ এতিয়া চাওক, আমাৰ লোনৰ ক্ষেত্ৰতো আমাৰ এতিয়া যেতিয়া আমি ল'বলৈ হওঁ, তেতিয়াহ'লে আমি ফাৰ্ম এখন আমাৰ প্ৰতিটো পৰিৱেশত যদি আমি ভাল ধৰণে বজাই ৰাখোঁ, তেতিয়াহ'লে তাত যদি বেমাৰ আজাৰ নহয়, তেতিয়াহ'লে সেই এখন গাঁৱৰ পৰিৱেশটোৰ ওপৰত আমাৰ যদি এখন গাঁৱৰ যদি ভাল এটা পৰিৱেশ বজাই ৰাখে, তেতিয়া তাৰ ফলত আমাৰ গাহৰি লোনটো আমি যদি পাছত ল'ব বিচাৰোঁ, যে আমাৰ এনেকুৱা কিছুমান ক্ষেত্ৰত আমাৰ গাঁৱৰ পৰিৱেশবিলাকো ভাল, আমাৰ এতিয়া চাৰিওকাষে আমাৰ এতিয়া বাইচিকতে আমি মেইনটেইন কৰিব এনেকৈ একোটা ৰেকৰ্ড আমাৰ গাঁৱত যদি হোৱা নাই, বা প্ৰতিখন গাঁৱত যদি ফাৰ্মিং কৰে, তেতিয়া যদি তাত যদি ভাল এটা ৰেকৰ্ড থাকে, তেতিয়া তাত লোনটো যদি আমি এনেকৈ কথাখিনি কৈ পিনে যদি ল'ব বিচাৰোঁ, তেতিয়াহ'লে যদি পৰাপক্ষত যদি দিয়ে, তেতিয়াহ'লে যথেষ্ট ভাল হয়। কিন্তু সেইটো এতিয়া হোৱা নাই, কাৰণ আমাৰ গাহৰিবিলাক প্ৰায় বেমাৰ আজাৰ ফলত আমাৰ এতিয়া মৰিয়ে আছে। আৰু সেইকাৰণে আমাৰ গাহৰি লোনটো প্ৰায় বন্ধ হৈ আছে। আৰু মই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াইছোঁ এই কাৰণে যে আমি ফাৰ্ম এখন সৰুকৈ হওক বা ডাঙৰকৈ হওক, আমি যদি তাক যদি ভাল এখন উন্নত ফাৰ্ম যদি গঢ় লৈ তুলিবলৈ হয়, তেতিয়াহ'লে চৰকাৰৰ যিবিলাক আমাৰ আজিকালি প্ৰায় আপুনি কম ইনভেষ্ট কৰি নিজে যিমানটো পাৰে সিমানটো আপুনি আগবাঢ়িছে, কিন্তু আপুনি ইয়াকো যদি ভাল এটা ইনভেষ্ট কৰিবলৈ হয়, সেইকাৰণে আমি নিজৰ ফাৰ্মখন সুন্দৰকৈ গঢ় লৈ তোলাৰ ফলত আমি যদি এটা ভাল লোন পাওঁ, আৰু তাত যদি এটা ভাল এটা পদক্ষেপ আমি যদি আগবাঢ়িবলৈ লওঁ, এইটো এটা ভাল এটা কথা হৈ পৰে। আৰু মোৰ মানে এইখিনি কেলৈ মই আজি মানে কথাখিনি অকণমান উগুল থুগুল হৈছে ক'বলৈ, আৰু ক'ব পৰা নাই। প্ৰায় ভিডিঅ'বিলাক মানে কেমেৰাৰ সন্মুখত মই প্ৰায় নোকোৱা মোৰ এমাহমানেই হৈছে ভিডিঅ' নিদিয়া, আৰু তাৰ কাৰণে অকণমান নাৰ্ভাছ ফিল হৈ আছে। আৰু মই কোৱা কথাখিনি মানে এনেকুৱা ধৰণৰ যে আমি গাহৰি আমি নিজে পুহিছোঁ, আৰু পুহিয়াৰ ফলত আমাৰ যদি বেমাৰ আজাৰ নহয়, আমি নোহোৱাৰ কাৰণে নহ'বৰ কাৰণে আমি ভালকৈ এনেকৈ বায়'চিকিউৰিটি মেইনটেইন কৰি ৰাখিব লাগে। যথেষ্ট এটা ভাল পৰিৱেশত যদি ৰাখোঁ, তেতিয়াহ'লে আমাৰ গাহৰিবিলাক এটা ভাল এটা স্বাস্থ্য পাব, আৰু নিজৰো ছেফটি হৈ থাকিব। গাহৰিৰ পৰা আমাৰ মানুহলৈও বিয়পে বেমাৰ, আৰু গাহৰিকেইটাও এটা ভাল এটা স্বাস্থ্য পাই থাকিব। আৰু এতিয়া চাওক, আমি গাহৰি লোন
আমি এতিয়া প্ৰায় বন্ধ হৈ থকাৰ কাৰণে আমাৰ বহুতটা পদক্ষেপ আমাৰ হাতৰ পৰা এৰা খাই গৈছে। আমি ভাল এটা হ'ব লাগিব। মই ইয়াকে আগবাঢ়িছোঁ।